ক্লাছ নাইনৰ ছেকেণ্ড ইউনিট টেষ্ট আৰু এনুৱেল এক্সামত সুবিধা হোৱাকৈ অসমীয়া কিতাপখনৰ পৰা অন্ধবিশ্বাস আৰু কুসংস্কাৰ নামৰ লেচনটোৰ পৰা কেইটামান দৰকাৰী প্ৰশ্ন আপোনালোকলৈ আগবঢ়াম। যিহেতু আপোনালোকে গম পাইছে ক্লাছ নাইনৰ ছেকেণ্ড ইউনিট টেষ্টৰ চিলেবাছ আগবঢ়াই দিছে, সেয়েহে যদি আপোনাৰ চিলেবাছত এই লেচনটো আছে তেন্তে এই ভিডিঅ'টো আপোনাৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব। আৰু যদি ভিডিঅ'টো স্পষ্টকৈ দেখাত অসুবিধা পাইছে তেন্তে আপোনাৰ ভিডিঅ'ৰ কোৱালিটিটো ৰেজলিউশ্যনটো বঢ়াই ল'ব। তেন্তে বলক ভিডিঅ'টো আমি আগবঢ়ো। প্ৰথম প্ৰশ্নটো হৈছে উৰা বাতৰি মানে কি, উৰা বাতৰি মানে কি? আৰু ইয়াৰ উত্তৰটো হ'ল যিবোৰ বাতৰি সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয় অথচ অজ্ঞতাৰ কাৰণে বা মানুহক উত্তেজিত কৰি তুলিবৰ বাবেই উদ্দেশ্য প্ৰণোদিতভাৱে প্ৰচাৰ কৰা হয় আৰু চিন্তাশূন্য বিবেকশূন্য কিছুমান লোকে এই বাতৰিক সত্য বুলি বিশ্বাসো কৰি লয়, সেয়াই হৈছে উৰা বাতৰি। হয়, উৰা বাতৰি মানে আমি সকলোৱে জানো এই বাতৰিবোৰৰ কোনো সত্যতাৰ প্ৰমাণ নাথাকে আৰু এই বাতৰিবোৰ এজনৰ পৰা আন এজনলৈ মুখে মুখে প্ৰচাৰিত হয় আৰু এনেকুৱা উৰা বাতৰি আমি সহজতে মানি ল'ব নালাগে। তেন্তে বলক ছেকেণ্ড কুৱেশ্যনটো চাওঁ কি, আৰু দ্বিতীয় কুৱেশ্যনটো হৈছে কুসংস্কাৰ বুলিলে কি বুজা, কুসংস্কাৰ বুলিলে কি বুজা? আৰু ইয়াৰ উত্তৰটো হ'ল যিবোৰ নীতি নিয়ম ব্যৱস্থা পৰম্পৰা এখন সুস্থ সমাজৰ পৰিপন্থী সমাজৰ অগ্ৰগতিত গতিৰোধক হয় থিয় দিয়ে, সেইবোৰেই হৈছে কুসংস্কাৰ। তাৰপিছত বলক তৃতীয় কুৱেশ্যনটো হৈছে অন্ধবিশ্বাস কুসংস্কাৰ পৃথিৱীৰ আটাইতকৈ গধুৰ বোজা, এই কথাষাৰি কোনে কৈছিল? আৰু ইয়াৰ উত্তৰটো হ'ল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ। হয়, ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে কৈছিল অন্ধবিশ্বাস কুসংস্কাৰ পৃথিৱীৰ আটাইতকৈ গধুৰ বোজা। তাৰপিছত চাওঁ নেক্সট কুৱেশ্যনটো সুধিছে কোনখন সন্ধিৰ পিছত কেতিয়া অসম ব্ৰিটিছৰ অধীনলৈ যায়? আৰু ইয়াৰ উত্তৰটো হ'ল 1826 খ্ৰীষ্টাব্দৰ ইয়াণ্ডাবু সন্ধিৰ পিছত অসম ব্ৰিটিছৰ অধীনলৈ যায়। তাৰপিছত যাওঁ বোলক নেক্সট কুৱেশ্যনটো সুধিছে অসমলৈ আহি শদিয়াৰ সেমেকা জলবায়ুত মিছনেৰীসকল কেনেধৰণৰ ৰোগত আক্ৰান্ত হৈছিল? আৰু ইয়াৰ উত্তৰটো হ'ল কলেৰা। হয়, তেওঁলোক কলেৰা ৰোগত আক্ৰান্ত হৈছিল। আৰু তাৰপিছত চাওঁ বোলক দ্বিতীয়টোৱে প্ৰশ্ন নং দুই, আৰু এই কুৱেশ্যনটো অলপ লং হয় আৰু এই কুৱেশ্যনটো অলপ ইম্পৰ্টেণ্ট হয়, আপোনালোকে চাই ল'ব। আৰু এই প্ৰশ্নটো সুধিছে যে অন্ধবিশ্বাস মানে কি, অন্ধবিশ্বাসে সমাজত কেনেধৰণৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে লিখা। আৰু ইয়াৰ উত্তৰটো হ'ল যিবোৰ বিশ্বাস বা ধাৰণা যুক্তিৰ ওপৰত প্ৰতিষ্ঠিত নহয়, বিজ্ঞানে যিবোৰ বিশ্বাসক ধাৰণাক যিবোৰ ঘটনাক বিজ্ঞানে অসত্য আৰু অমূলক বুলি প্ৰতিপন্ন কৰিছে, সেইবোৰেই হৈছে অন্ধবিশ্বাস। অন্ধবিশ্বাসে প্ৰেম মমতা মানৱতা আদি মানৱীয় প্ৰমূল্যসমূহক আঘাত কৰি সভ্য মানৱ সমাজ এখনক কলুষিত কৰে, সমাজ এখনৰ প্ৰগতিত বাধা দিয়ে আৰু জনজীৱনৰ সুস্থ জীৱন ধাৰণৰ ব্যৱস্থাটোক বিপৰ্যস্ত কৰি সমাজখনক অশান্ত আৰু অস্থিৰ কৰি তোলে, মানুহেই মানুহৰ শত্ৰু হৈ পৰে। সেয়েহে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে কৈছিল যে অন্ধবিশ্বাস কুসংস্কাৰ পৃথিৱীৰ আটাইতকৈ গধুৰ বোজা। হয়, কুসংস্কাৰ। তাৰপিছত চাওঁ বলক নেক্সট কুৱেশ্যনৰ ব্যাখ্যা কৰিব গৈছে আৰু নেক্সট কুৱেশ্যনটো সুধিছে অন্ধবিশ্বাস কুসংস্কাৰ পৃথিৱীৰ আটাইতকৈ গধুৰ বোজা ব্যাখ্যা কৰা। আৰু ইয়াৰ উত্তৰটো হ'ব অন্ধবিশ্বাস কুসংস্কাৰ পৃথিৱীৰ আটাইতকৈ গধুৰ বোজা উদ্ধৃত বাক্যশাৰী আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত অন্ধবিশ্বাস আৰু কুসংস্কাৰ নামৰ প্ৰবন্ধটিৰ পৰা তুলি দিয়া হৈছে। দূষিত বায়ু অবাঞ্ছিত বিশৃংখল শব্দ মাটি পানী এইবোৰৰ প্ৰদূষণে আমাৰ চৌপাশৰ পৰিৱেশ যেনেদৰে প্ৰদূষিত কৰি মানুহৰ সুস্থ জীৱন ধাৰণৰ প্ৰণালীত প্ৰতিকূলতাৰ সৃষ্টি কৰে, ঠিক সেইদৰে অন্ধবিশ্বাস আৰু কুসংস্কাৰেও প্ৰেম মমতা মানৱতা আদি মানৱীয় প্ৰমূল্যসমূহক আঘাত কৰি সভ্য মানৱ সমাজ এখনক কলুষিত কৰে। জনজীৱনৰ সুস্থ জীৱন ধাৰণৰ ব্যৱস্থাটোক বিপৰ্যস্ত কৰি সমাজখনক অশান্ত আৰু অস্থিৰ কৰি তোলে, অথচ এই অন্ধবিশ্বাস কুসংস্কাৰ উৰা বাতৰিৰ অপপ্ৰচাৰ মানুহেই সৃষ্টি কৰে, মানুহেই মানুহৰ শত্ৰু হৈ পৰে। সেই অৰ্থত অন্ধবিশ্বাস কুসংস্কাৰ পৃথিৱীৰ আটাইতকৈ গধুৰ বোজা। যদি আপোনালোকে বেকগ্ৰাউণ্ডত অলপ হাল্লা শুনি আহে তেন্তে তাৰ বাবে অলপ ক্ষমা কৰি দিব, কিয়নো অলপ বৰ্তমান ঘৰত অলপ ব্যস্ততা চলি আছে, তাৰ বাবে অলপ বেকগ্ৰাউণ্ড অলপ নইজ আহি আছে আপোনালোকলৈ। তেন্তে বলক নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো। আৰু নেক্সট কুৱেশ্যনটো সুধিছে ভাৱ বিষয়ক, তাত কৈছে যে
উদাহরণটো চাই বাকীকেইটা কৰা মানে উদাহৰণটো চাই বাকীকেইটা কৰিব কৈছে আৰু প্ৰথম উদাহৰণটো দিছে মানৱীয় অমানৱীয় অৰ্থাৎ আপুনি ক'ব পাৰে বিপৰীত শব্দ লিখা বুলিয়ে ক'ব পাৰে তাৰে উত্তৰবোৰ হ'ব সজাগতা হ'লে অসজাগতা চৰি সজাগতা হ'লে আমি লিখিম অসজাগতা সামাজিক হ'লে আমি লিখিম অসামাজিক তাৰপিছত ৰাজনৈতিক হ'লে হ'ব অৰাজনৈতিক আৰু সাংবিধানিক মানে হ'ল অসাংবিধানিক আৰু প্ৰচাৰ মানে হ'ল অপপ্ৰচাৰ তেন্তে আজিৰ ভিডিঅ'টো এইখিনিয়ে মই আকৌ আহিম নতুন ভিডিঅ' এটালৈ আৰু অসমীয়াৰ ব্যাকৰণৰ ওপৰত কেইটামান মই দৰকাৰী প্ৰশ্ন আপোনাৰ এনুৱেল এক্সাম বা ছেকেণ্ড ইউনিট টেষ্টৰ বাবে দৰকাৰী প্ৰশ্নবোৰ মই আপোনালোকলৈ লৈ আনিম তেতিয়ালৈ আপোনালোকে ভালে থাকক আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো ধন্যবাদ আৰু যদি নইজ পাই আছে আপোনালোকে ব্ৰেকগ্ৰাউণ্ডত তেন্তে তাৰ বাবে ক্ষমা কৰিব অলপ ব্যস্ততা ঘৰত চলি আছে যাৰ বাবে আপোনালোকে অলপ নইজ পাইছে।